নমস্কার স্বাগতম এয়া হয়েছে বিয়লির খবর স্টুডিওত ময় প্রাঞ্জল আৰম্ভণিতে ব্রেকিং নিউজ জানাব ডিফুৰ ডিফুর আমলাপট্ট আরক্ষীর চালনা প্রতিবাদকারীক বাধা দিলে আরক্ষীর গুলি লাঠি গুলি চালনা করা ডিফুত উত্তেজনার সৃষ্টি হয়েছে উচ্ছেদর দাবীৰে দল সংগঠনে উলিয়াইছিল প্রতিবাদী সমদল কার্বি আংলর পি জি আর ভি জি আর ভূমিত উচ্ছেদর দাবি প্রতিবাদকারীর ডিফুর বিলার পরে উলিয়াইছিল এই প্রতিবাদী সমদল আর চরম উত্তেজনার সৃষ্টি হল গুলি চালনা করেছে এ দৃশ্য দেখ হতাহতি আৰক্ষীৰ সৈতে হতাহতি প্ৰতিবাদকাৰীৰ প্ৰতিবাদকাৰীক বাধা দিবলৈ আরক্ষী গুলি চলাইছে ডিফুট লাঠি লগতে গুলি চালনা কৰাত চৰম উত্তেজনাৰ সৃষ্টি হৈছে ডিফুট উচ্ছেদৰ দাবীৰে দল সংগঠনে উলিয়াইছিলে এই প্রতিবাদী সমদল কার্বি আংলগর পি জি আৰ ভি ভূমিত উচ্ছেদৰ দাবি প্রতিবাদকারীর ডিফুৰ বিৰলাৰ পৰা প্ৰতিবাদী সমদল উলিয়াইছিল আৰু তাৰ পাছতেই উত্তেজনাই বিৰাজ কৰিছে প্ৰতিবাদী সমদলৰ মাজত আৰক্ষীয়ে শূন্যলৈ গুলী চলাইছে লাঠিচাৰ্জ কৰিছে আৰক্ষীয়ে বাধা প্ৰদান কৰে প্ৰতিবাদকাৰীক উচ্ছেদৰ দাবীৰে ওলাই অহা এইসকল প্ৰতিবাদকাৰীক আৰক্ষীয়ে লাঠিচাৰ্জ কৰে বাধ্য হৈ শূন্যলৈ গুলীচালনা কৰিছে আৰক্ষীয়ে

ডিফুৰ বিৰলাৰ পৰা প্ৰতিনিধি সমতল উলিয়াই আগবাঢ়ি গৈ আছিল আৰু আধা বাটত বাধা প্ৰদান কৰে আৰক্ষীৰ বিশাল বাহিনীয়ে

আরক্ষী যি পথেদি প্রতিবাদকারীক যাবলে দিয়া দিয়া দিছিল সেই পথেদি প্রতিবাদকারী যোৱা নাছিল অন্য পথেদি গৈছিল নির্মল হয় যেহেতু আরক্ষী দিছিল সমদল সকল আমলা পুতি নহয় মিলি কিনি আরক্ষী আরবর এটাম তিনিয়ালি মাতিপুং তিনিয়ালি যাবলে পথ দিয়া হয়েছিল সেই পথে নোযাত আমলা পুতি অহাত আরক্ষীর কথা নুশুনাত হতাহত হয়েছে যদি বর্তমান ডিফু লৈ যোৱালে প্ৰস্তুত করা হয়েছে আরক্ষীর দলের আৰক্ষীৰ বিশাল বাহিনী আমি দেখিলো প্রতিবাদকারী অনিয়ন্ত্রিত হয়ে পৰিছিল হাজার হাজার প্রতিবাদকারী উলাই নির্মল হাজার হাজার প্রতিবাদ প্রতিবাদকারী যদি ওলাই আদিও আহ আরক্ষীর লাঠি চল পলায়ন করোতে আহত ছত্রবঙ্গে প্রতিবাদকারী সকল নিশ্চয় নিৰ্মল আপুনি লাইনত থাকক আৰু এতিয়া সামগ্ৰিক তথ্যখিনি সন্মুখলৈ আহিছে প্ৰথম অৱস্থাত প্ৰতিবাদকাৰীৰ সংখ্যা কিমান নাছিল লাহে লাহে প্ৰতিবাদকাৰীৰ সংখ্যা বাঢ়িল আৰু প্ৰতিবাদকাৰীসকলক যি পথেদি যাবলৈ দিয়া হৈছিল সেই পথেদি নগৈ অন্য পথেদি যোৱাৰ ফলতেই পৰিস্থিতি নিয়ন্ত্ৰণৰ বাহিৰলৈ গতি কৰে আৰক্ষীয়ে বাধা প্ৰদান কৰে সেই পথেদি আৰক্ষীয়ে যাবলৈ নিদিওঁ বুলি উল্লেখ কৰে আৰু আৰক্ষীৰ সৈতে হতাহতিত লিপ্ত হয় আৰক্ষীয়েও লাঠি চাৰ্জ কৰে বহু প্ৰতিবাদকাৰী হয়তো আহত হ'ব পাৰে তেনেধৰণৰ এটা আশংকা আছে ইতিমধ্যে ডিফু অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণাৰ বাবে ব্যৱস্থা গ্ৰহণ কৰা হৈছে বুলিও আমাৰ সংবাদদাতাই জানিবলৈ দিছে এই আৰক্ষীৰ বাহিনী আমি দেখুৱাইছোঁ এক প্ৰকাৰ আৰক্ষী বাহিনীয়ে খেদি খেদি প্ৰতিবাদকাৰীক লক্ষ্য কৰি আগবাঢ়ি যোৱাৰ দৃশ্য মহিলাক এই এইসব মহিলাই নিজের দাবীত অটল হয়ে আসিল কিন যে পি জি আর ভি জি আর ভূমিত উচ্ছেদ হব লাগে সেই উচ্ছেদের কিন্তু প্রতিবাদিন্তু আরক্ষে কথা শুনব বিসরা নাছিল আরক্ষীর মূল কথা আছিল যি পথেদিন প্রতিবাদী সমদল দিয়া হয়েছিল সেই পথে নগ্য পথেদি আৰক্ষীয়ে বাধা প্রদান কৰাই নয় লাঠি চার্জও করে আর লাঠি চার্জতেই সীমিত না থাকলে প্রক্রিয়া শূন্য আৰু করে আর শূন্য গুলি লগেই হওয়া দোয়া লাগে দৌড়া দৌড়ি লাগে প্রতিবাদকারীর হয়তো তাতেই প্রিষ্ট হয়ে বিভিন্নজন আহত হব কি আশঙ্কা করা হয়েছে পরিচিতি ভয়ঙ্কর ডিফুট পি জি আর ভি জি আর ভূমিত উচ্ছেদর দাবী প্রতিবাদ কার্যসূচী আর তার মাজতেই আরক্ষীর শূন্য চালনা অনেক ব্ৰেকিং নিউজ পুনৰ ঘোঁচ লৈ হাত দাঙিলে চৰকাৰী বিষয়াই ওদালগুৰিত গ্ৰেপ্তাৰ লাট মণ্ডল ৰহিৰাম মণ্ডল কলাইগাঁও ৰাজচক্ৰ বিষয়াৰ কাৰ্যালয়ৰ লাট মণ্ডল ৰহিৰাম জালত পৰিল কাৰ্যালয়ৰ গাড়ী চালক ধ্ৰুৱনাথ দহ হাজাৰ টকা ঘোঁচ লওঁতে পৰিল জালত দুৰ্নীতি নিবাৰক শাখাৰ জালত পৰিল দুয়ো এজন গাড়ী চালক আন এজন লাট মণ্ডল দুয়ো আৰক্ষীৰ জালত পৰিছে পুনৰ ঘোঁচ লৈ হাত দাঙিলে চৰকাৰী বিষয়াই ওদালগুৰিত গ্ৰেপ্তাৰ লাট মণ্ডল ৰহিৰাম মণ্ডল কলাইগাঁও ৰাজহক্ৰ বিষয়াৰ কাৰ্যালয়ৰ লাট মণ্ডল ৰহিৰাম জালত পৰিল কাৰ্যালয়ৰ গাড়ী চালক ধ্ৰুৱ নাথো দহ হাজাৰ টকা ঘোঁচ লওঁতেই জালত পৰে দুৰ্নীতি নিবাৰক শাখাই জালত পেলালে দুয়োকে অবহেখত লন্ডন রাওনা বাংলাদেশের প্রধান প্রাক্তন প্রধানমন্ত্রী শেখ হাসিনা নিশাটা হিন্দন বিমানঘাতির অতিথিশালাতেই কটায় শেখ হাসিনায় লন্ডনত স্থায়ীভাবে থাকার সম্ভাবনা শেখ হাসিনার ভারতের বিশেষ বিমানে লন্ডন রাওনা হয় শেখ হাসিনা সোমবারে এদি পলায়ন করেছিল ভারতল শেখ হাসিনার সুত ভগ্নী শেখ রহানাও গেছে লন্ডন উল্লেখযোগ্য যে কর্মসূত্রে শেখ হাসিনার কন্যা থাকে দিল্লীত পুত্রও কর্মসূত্রে দীর্ঘদিন ধরে আমেৰিকাত বাস করে আছে কিন্তু বাংলাদেশত যা ভয়ঙ্কর পরিস্থিতির উদ্ভব হয়েছে পাছতেই শেখ হাসিনায় পলায়ন করবলে বাধ্য হল প্রথমে ভারতলে আহিল হিন্দন বিমানবন্দরের অতিথিশালাতে নিশাটো কটালে এটা লন্ডন রাওনা হয়েছে শেখ হাসিনা আছে ভগ্নীও ইফালে বাংলাদেশের ভাৰত সরকারের বৈঠক বৈঠকত উপস্থিত বিদেশ মন্ত্রী এস জয়শঙ্কর গৃহমন্ত্রী অমিত শাহ প্রতিক্ষা মন্ত্রী রাজনাথ সিংও উপস্থিত বিৰোধী দলপতি রাহুল গান্ধী উপস্থিত বৈঠক বাংলাদেশের পৰিস্থিতিক লৈ আলোচনা করা হয় পার ভাগত অনুষ্ঠিত হওয়া সর্বদলীয় বৈঠকত বিদেশ মন্ত্রী এস জয়শঙ্করে প্রকাশ করা অনুসর বাংলাদেশের প্রাক্তন প্রধানমন্ত্রী শেখ হাসিনাক সহায়ের আশ্বাস ভাৰত ভারত সরকারে শেখ হাসিনাক ভবিষ্যতের কর্মপন্থা নির্ধারণ করার ভারতে আহ্বান জানাইছে ইফালে বাংলাদেশত থকা প্রায় দশ হাজারেরও অধিক ভারতীয় ছাত্রর নিরাপত্তা সুনিশ্চিত বাংলাদেশৰ সেনাক আহ্বান জানাইছে ভারত সরকারে ইফালে বাংলাদেশত হোৱা গণ অভ্যুত্থানত সংখ্যালঘু হিন্দুসকলৰ ওপৰতো ইয়াৰ প্ৰভাৱ পৰিছে একাংশ উগ্ৰ প্ৰতিবাদকাৰীয়ে হিন্দু লোকৰ বাসগৃহত আক্ৰমণ চলায় বাংলাদেশৰ চট্টগ্ৰাম ফৰিদপপুৰ আদিত থকা হিন্দু মন্দিৰসমূহত দুৰ্বৃত্তই দিনৰ ভাগত আক্ৰমণ কৰাৰ পাছতে নিশাৰ ভাগত পহৰাৰ ব্যৱস্থা কৰে একাংশ স্থানীয় লোকে ঢাকেশ্বৰীৰ হিন্দু মন্দিৰ ফৰিদপুৰত থকা ৰামকৃষ্ণ মিছন শিৱ মন্দিৰ ইস্কন মন্দিৰকে ধৰি কেইবাটাও হিন্দু মন্দিৰত নিশাৰ ভাগত পহৰা দিয়ে বাংলাদেশৰ ছাত্ৰ সমাজৰ দলে একেদৰে সুনামগঞ্জৰ কালী মন্দিৰত মাদ্ৰাছাৰ একাংশ ছাত্ৰই নিশা পহৰা দিয়া দেখা গ'ল সোমবাৰে বিয়লিৰ পৰা নিশাৰ ভাগলৈকে কোনো কোনো ঠাইত দুৰ্বৃত্তৰ আক্ৰমণৰ বলি হৈছিলে একাংশ হিন্দু লোক তাৰ পাছতে বাংলাদেশৰ সেনাই হিন্দু তথা সংখ্যালঘু আন লোকসকলৰ সুৰক্ষাৰ বাবে মুকলি কৰিছে হেল্পলাইন নম্বৰ যিকোনো অপ্ৰীতিকৰ পৰিস্থিতিৰ মুখামুখি হ'লে পোনপটীয়াকৈ সেনাক জনাব পাৰিব ইপিনে সংখ্যালঘু লোকসকলৰ ওপৰত যাতে কোনো ধৰণৰ আক্ৰমণ সংঘটিত নহয় তাৰ বাবে বাংলাদেশৰ ছাত্ৰ সমাজে সকলোকে সংবাদমেলযোগে আহান জনাইছে এয়া মন্দিৰত অগ্নিসংযোগ কৰাৰ দৃশ্য বাংলাদেশত হিংসাৰ জুই এনেধৰণেই একাংশই বিয়পাইছে ইয়াত তৃতীয় শক্তি জড়িত থকাৰ সন্দেহ কৰা হৈছে কোনো দুষ্ট চক্ৰই হিন্দুৰ ওপৰত আক্ৰমণ সংঘটিত কৰি জ্বলা জুইত ঘিউ ধলাৰ চেষ্টা কৰিছে বিভিন্ন প্ৰান্তত মানুহে প্ৰতিবাদী কাৰ্যসূচী অধিক জংগী ৰূপত চলাই আছে প্ৰধানমন্ত্ৰীৰ বাসভৱনত আক্ৰমণ কৰি বাসভৱনৰ সকলো সা সামগ্ৰী লৈ গৈছিল এনেধৰণে টিভিৰ এটা পৰ্দাত আপোনালোকে সেয়া দৃশ্য দেখিছে প্ৰতিবাদৰ উত্তাল ৰূপ আমি ইতিমধ্যে বাংলাদেশত দেখিবলৈ পাই আছোঁ ছাত্ৰ সমাজেও প্ৰতিবাদ কাৰ্যসূচী অব্যাহত ৰাখিছে সংৰক্ষণ বিৰোধী আন্দোলন সেয়া আৰু মূল ইছ্যুৰ পৰা ছাত্ৰ সমাজ ফালৰি কাটিব বিচৰা নাই তেওঁলোকে মূল যিটো ইছ্যু সংৰক্ষণ বিৰোধী আন্দোলন সেই ইছ্যুটোতেই তেওঁলোকৰ প্ৰতিবাদী কাৰ্যসূচী চলাই যাম বুলি উল্লেখ কৰিছে তাৰ বিপৰীতে একাংশ দুষ্টচক্ৰই হিন্দুৰ মঠ মন্দিৰত আক্ৰমণৰ ঘটনা সংঘটিত কৰিছে হিন্দু লোককো আক্ৰমণ সংঘটিত কৰা হৈছে অৱশ্যে মাদ্ৰাছাৰ একাংশ শিক্ষাৰ্থী আৰু ছাত্ৰ সমাজৰে একাংশই হিন্দুৰ মন্দিৰসমূহত পহৰাৰো ব্যৱস্থা কৰে নিশাৰ ভাগত এই অপ্ৰীতিকৰ পৰিস্থিতিৰ বাবে সকলো উদ্বিগ্ন হৈ পৰিছে আৰু বাংলাদেশৰ সেনাই

পরিবারকে যে জানি না এই যে পরিবারের প্রত্যেকটা মানুষ এখানে যদি আমার বাবা মরেও যাইতো কই আজকে কেউ আসতো না আসছে কোনো পুলিশ না আসছে আর্মি আমি কই কোন দল কই কেউ আসতো এরকম স্বাধীনের ধিক্কার জানাই এরকম স্বাধীনতার দরকার নাই এরকম স্টুডেন্টদের দরকার নাই যে স্টুডেন্ট হিন্দুদের জন্য কালোয়ে দাঁড়ায় সোমবাৰে বাংলাদেশৰ তদানীন্তন প্ৰধানমন্ত্ৰী শ্বেইখ হাছিনাই পদত্যাগ কৰাৰ পাছতেই সৃষ্টি হৈছে আনন্দবোষৰ পৰিৱেশ তাৰ মাজতে একাংশ বিক্ষোভকাৰীয়ে হিংসাত্মক কাৰ্যৰ আশ্ৰয় লয় বাংলাদেশৰ প্ৰাক্তন ক্ৰিকেট অধিনায়ক তথা আৱামী লীগৰ সাংসদ মাশ্ৰাফে মুৰ্তাজাৰ বাসভৱনত অগ্নিসংযোগ কৰে চলিত বৰ্ষত অনুষ্ঠিত বাংলাদেশৰ সাধাৰণ নিৰ্বাচনত প্ৰাক্তন অধিনায়ক মাশ্ৰাফে মুৰ্তাজাই দ্বিতীয়বাৰৰ বাবে সাংসদ হিচাপে নিৰ্বাচিত হৈছিল আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটৰ পৰা অৱসৰ লোৱাৰ পাছতে দুহেজাৰ ওঠৰ চনত আৱামী লীগত যোগদান কৰিছিল মাছৰাফে মোৰ্তাজাই পৰৱৰ্তী সময়ত দুই নম্বৰ নাৰায়ণ লোকসভা সমষ্টিৰ পৰা সাংসদ হিচাপে নিৰ্বাচিত হৈছিল একেদৰে আৱামী লীগৰ কাৰ্যালয়সমূহতো প্ৰতিবাদকাৰীয়ে অগ্নিসংযোগ কৰে সোমবাৰে আৱামী লীগৰ ৰাষ্ট্ৰীয় সভাপতি সুভাষ চন্দ্ৰ বসুৰ ঘৰ ভাঙি টচ নচ কৰে প্ৰতিবাদকাৰীয়ে প্ৰধানমন্ত্ৰীৰ পদত্যাগ পলায়নে শ্বেইখ হাছিনাৰ চৰকাৰৰ পতন ঘটোৱাৰ পাছতো প্ৰতিবাদকাৰী ক্ষান্ত হোৱা নাই শ্বেইখ হাছিনা দলৰ নেতাৰ ওপৰতো আক্ৰমণ চলিছে আৱামী লীগৰ নেতা তথা নৰচিংদি পলাক্স সংসদীয় সমষ্টিৰ সাংসদ আনোৱাৰুল আশ্ৰফ খানৰ বাসগৃহত জুই লগাই দিয়ে প্ৰতিবাদকাৰীয়ে প্ৰতিবাদীসকল এতিয়াও ক্ষান্ত নোহোৱাৰ বাবে যথেষ্ট চিন্তাৰ সৃষ্টি হৈছে বাংলাদেশত থকা লোকসকলৰ মাজত কেৱল সংখ্যালঘু হিন্দুসকলেই নহয় তাত থকা আন লোকৰ মাজতো এতিয়া চিন্তাৰ সৃষ্টি হৈছে কিয় এতিয়াও ক্ষত হওয়া নাই প্রতিবাদী তাক সক প্রশ্ন উত্থাপন করেছে শেখ হাসিনার পলায়নের পাছতে বাংলাদেশ গঠন হব অন্তবর্তীকালীন সরকার ইতিমধ্যে বাংলাদেশ ছাত্রলীগের নেতৃত্বই অন্তবর্তীকালীন সরকারের রূপরেখা প্রস্তুত করেছে অন্তবর্তীকালীন সরকারের প্রধান উপদেষ্টা হিসাবে নবেল বিজয়ী মহম্মদ ইউনুসর নাম প্রস্তাব করেছে আন্দোলনকারী ছাত্ৰ সংগঠনে বৈষম্য বিৰোধী ছাত্ৰ আন্দোলনৰ সমন্বয়ক নাহিদ ইছলামে প্ৰকাশ কৰিছে এই কথা ডঃ মহম্মদ ইউনিছৰ নেতৃত্বতে আগন্তুক অন্তৱৰ্তীকালীন চৰকাৰ গঠন কৰাৰ প্ৰস্তাৱত সন্মতি দিছে ডঃ মহম্মদ ইউনিছে উল্লেখযোগ্য যে দেশখনৰ সেনাই চৰকাৰৰ দায়িত্ব লৈছে যদিও এতিয়ালৈকে বৈষম্য বিৰোধী আন্দোলনৰ নেতৃত্বই সেনাৰ চৰকাৰখনক সমৰ্থন কৰা নাই এনেধৰণেই প্ৰতিবাদকাৰীৰ ভিন্ন ৰূপ দেখা গৈছে ঠায়ে ঠায়ে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে বাংলাদেশৰ প্ৰতিটো কাৰ্যালয়ত প্ৰতিবাদকাৰীৰ এয়া প্ৰতিবাদ আনকি বিদেশত থকা বাংলাদেশৰ দুটাবাসতো আক্ৰমণৰ ঘটনা একাংশই সংঘটিত কৰিছে বিদেশত থকা বাংলাদেশৰ দুটাবাসত প্ৰৱেশ কৰিছে একাংশ লোকে আৰু তাৰপাছত চৰম উত্তেজনাৰ তাত সৃষ্টি হৈছে এয়া বাংলাদেশৰ বিদেশত থকা দূতাবাসৰ কিছু দৃশ্য এনেধৰণেই বিভিন্ন স্থানত বাংলাদেশৰ এই প্ৰতিবাদৰ প্ৰভাৱ পৰিছে ইয়াৰ মাজতে আহিছে ব্ৰেকিং নিউজ বাংলাদেশৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী খালেদা জিয়াক মুকলি মুকলি আকাশৰ তললৈ ছয় বছৰে কাৰাবন্দী হৈ থকা খালেদা জিয়া শ্বেইখ হাছিনাৰ বাংলাদেশ ত্যাগৰ পিছতে খালেদা জিয়াক মুকলি কৰা হ'ল ৰাষ্ট্ৰপতি মহম্মদ চাহাবুদ্দিনৰ নিৰ্দেশতে খালেদা জিয়াক মুকলি কৰা হৈছে তিনি সেনাবাহিনী প্রধান বিভিন্ন রাজনৈতিক দলের নেতৃত্বরে রাষ্ট্রপতি করা বৈঠকৰ পিছতেই এই সিদ্ধান্ত লওয়া হয়েছে বৈঠকত উপস্থিত আছে বৈষম্য বিরোধী ছাত্র আন্দোলনের নেতৃত্ব কেবাটাও দুর্নীতির গোচৰত অভিযুক্ত আছে খালেদা জিয়া চনত হাজার অভিযোগত সনত দুর্নীতির অভিযুক্ত হয়ে জেল খাটিছিল খালেদা জিয়ায় শেখ হাসিনা সরকারে জেললৈ প্রেরণ করেছিল খালেদা জিয়াক বাংলাদেশ ন্যাশনেলিষ্ট পার্টির মুরব্বী হয় খালেদা জিয়া আৰু সেইগৰাকী খালেদা জীয়াই ছবছৰে কাৰাবন্দী হৈ থকাৰ পাছত অৱশেষত মুকলি আকাশৰ তললৈ আহিবলৈ সক্ষম হৈছে বাংলাদেশৰ এই পথ পৰিৱৰ্তনৰ পাছত ৰাষ্ট্ৰপতিয়ে নিৰ্দেশ দিছে খালেদা জীয়াক মুকলি কৰি দিবলৈ বাংলাদেশৰ এই গণ অভ্যুত্থানে চিৰদিনৰ বাবে নিশেষ কৰিলে বংগবন্ধু শ্বেখ মুজিবুৰ ৰহমানৰ স্বৰ্ণীল ইতিহাস লাখ লাখ প্ৰতিবাদকাৰীৰ ক্ষোভত ধূলিৰে মিহলি হৈ গ'ল বংগবন্ধু তথা স্বাধীন বাংলাদেশৰ প্ৰথমগৰাকী ৰাষ্ট্ৰপতি শ্বেখ মুজিবুৰ ৰহমানৰ অৱদান বংগবন্ধুৰ কন্যা শ্বেখ হাছিনাৰ শাসনৰ বিৰোধিতা কৰা জনতাই ভাঙিলে শ্বেখ মুজিবুৰ ৰহমানৰ প্ৰতিমূৰ্তিও দেশখনত থকা বংগন্ধু শ্বেখ মুজিবুৰ ৰহমানৰ প্ৰতিমূৰ্তিসমূহ ভাঙি পেলোৱাই নহয় মচি পেলোৱা হ'ল সকলো ফটো প্ৰতিবাদকাৰীৰ ক্ষোভৰ গহিৰ প্ৰকাশ ঘটিল সোমবাৰে প্ৰতিবাদকাৰীয়ে এস্কেভেটৰ আনি শ্বেখ মুজিবুৰ ৰহমানৰ প্ৰতিমূৰ্তি ভাঙি পেলালে কোনো কোনো ঠাইত প্ৰতিমূৰ্তিৰ ওপৰত পৰিল হাতুৰীৰ কোভ এনেকৈয়ে শেষ হৈ গ'ল বংগবন্ধুৰ কৃতিত্ব দেশৰ প্ৰতি দিয়া অৱদান বাংলাদেশৰ জনকক আজি নামানে বিক্ষুব্ধ জনতাই দেশৰ স্বাধীনতাৰ খনিকৰক মনৰ পৰা বিদায় দিলে জীয়ৰী শ্বেইখ হাছিনাৰ লগতে বাংলাদেশৰ জনতাই উনৈশশ একসত্তর সনের সাত মার্চত ঢাকার রেস্কোর্স ময়দানের স্বাধীনতা ঘোষণা করে মজিবুর ৰহমানে স্বাধীন বাংলাদেশের জতার উদ্দেশ্যে উদাত্ত ভাষণ তাৰ পাছতেই সলনি হয়েছিল বাংলাদেশের পরিবেশ পরিস্থিতি দেশ স্বাধীন করা লাখ লাখ জনতার হিয়ার আমথু সেইজন বঙ্গবন্ধু শেখ মুজিবুর রহমানকেই আজি প্রত্যাখ্যান করলে বাংলাদেশের জনতায় ক্ষুব্ধ জনতায় প্রতিমূর্তি উচন করাতে ক্ষান্ত না থাকি অগ্নি সংযোগ করলে বাংলাদেশের ধানমন্দির রোডত থাকা শেখ মুজিবুর রহমানের স্মৃতি বিজড়িত সংগ্রহালয় পাঁচ দশকর পূৰ্বে রক্তাক্ত পরিবর্তনের যেন পুনরাবৃত্তি ঘটিছে বাংলাদেশ পৰৱৰ্তী খবৰ পেৰিছ অলিম্পিকৰ পৰা আহিছে খবৰ পেৰিছ অলিম্পিকৰ জেভলিন থ্ৰুৰ ফাইনেলত প্ৰৱেশ কৰিছে ভাৰতৰ গ'ল্ডেন বয় নীৰজ চোপ্ৰাই মঙলবাৰে গ্ৰুপ বিৰ কোৱালিফিকেশ্যন ৰাউণ্ডত ঊননব্বৈ দশমিক তিনি চাৰি মিটাৰ ব্ৰেক থ্ৰু দূৰ দূৰত্ব লাভ কৰে আৰু প্ৰথম প্ৰচেষ্টাতেই ফাইনেলৰ বাবে যোগ্যতা অৰ্জন কৰে নীৰজ চোপ্ৰাই সেই ব্ৰেক থ্ৰু দূৰত্ব লাভ কৰাৰ পাছতেই প্ৰথম প্ৰচেষ্টাতেই ফাইনেলৰ বাবে যোগ্যতা অৰ্জন কৰাৰ পাছতেই ভাৰতবাসীৰ মুখত হাঁহি বিৰিঙি উঠে উল্লেখযোগ্য যে নীৰজ চোপ্ৰাৰ কেৰিয়াৰত এই দূৰত্ব আছিল দ্বিতীয়টো সৰ্বশ্ৰেষ্ঠ দূৰত্ব দুহেজাৰ বাইছ চনত ষ্টকহোম ডায়মণ্ড লীগত ঊনব্বৈ দশমিক ন চাৰি মিটাৰ চেঞ্চেচনেল থ্ৰ'ৰে ৰাষ্ট্ৰীয় অভিলেখ কৰিছিল নীৰজ চোপ্ৰাই পেৰিছ অলিম্পিকৰ পূৰ্বে দোহা ডায়মণ্ড লীগত আঠাশী দশমিক তিনি ছয় মিটাৰ থ্ৰ'ৰে নিজৰ নিপুণতা দেখুৱাইছিল খেলুৱৈগৰাকীয়ে টকিঅ' অলিম্পিকত ভাৰতৰ হৈ সোণৰ পদক লাভ কৰাৰ পিছত জেভলিন ছুপাৰষ্টাৰগৰাকীক লৈ পুনৰ আশাবাদী হৈ পৰিছে ভাৰতবাসী এইবাৰ গুৱাহাটীত চি এম ভিজিলেন্সৰ অভিযানৰ খবৰ বিতৰ্কিত চিকিৎসক মৃদুপৱন নাথৰ ঘৰত অভিযান চলোৱা হ'ল মৃদু পৱনৰ বাসগৃহত উদ্ধাৰ হ'ল আঠ লাখ পঞ্চাছ হাজাৰ টকাৰ লগতে আপত্তিজনক নথি পত্ৰ আয় বহিৰ্ভূত সম্পত্তিৰ গোচৰত এই অভিযান চলোৱা হয় মুখ্যমন্ত্ৰীৰ নিৰ্দেশত গোচৰ ৰুজু কৰিছিল চি এম ভিজিলেন্সে ৰোপিনী গাঁওস্থিত মনিষা হাই নামৰ ফ্লেটটোত এই অভিযান চলোৱা হয়

সোমবাৰে বিয়লিৰ পৰা দুপৰ নিশালৈ অভাৱনীয় দুৰ্যোগৰ সন্মুখীন হ'ল মহানগৰবাসী বিয়লি তিনিমান বজাৰ পৰা প্ৰায় ডেৰ দুঘণ্টা ধৰি হোৱা এজাক ধাৰাসাৰ বৰষুণৰ ফলত হোৱা ভয়ংকৰ কৃত্ৰিম বানত দুপৰ নিশালৈকে মহানগৰীৰ ৰাজপথত তীৱ যানজঁটৰ সৃষ্টি হয় এঘাৰ বাৰ ঘণ্টা পৰ্যন্ত ৰাজপথতেই আৱদ্ধ হৈ থাকিবলগীয়া হ'ল হাজাৰ হাজাৰ বাহন বিয়লিৰ ভাগত অহা এজাক বৰষুণত স্থবিৰ হৈ গ'ল স্মাৰ্ট গুৱাহাটী আনহাতে আজিও মহানগৰীৰ বহু অঞ্চলত কমা নাই কৃত্ৰিম বান্ধ গাঁও হাতিগাঁও বেলতলা পাঞ্জাবারী আদি অঞ্চলত এতিয়াও আছে এককাল পর্যন্ত পানি ইয়া দুর্বিষহ জীবন গুহাটীবাসীর রুপিণীগাঁও দৃশ্য দেখো আমি আজি দিনের ভাগতো পানি ফালি ফালি বাসনবর আগবাড়বলগিয়া অবস্থার সৃষ্টি হল তীব্র যানজট তাদের দেখা পোৱা গল না জল না থল অবস্থা হয়েছে কারণ তাত শুকান ঠায়ও নাই আর পানি পরিপূর্ণ মাঝে দিয়ে অহা যাওয়া অবস্থা হয়েছে কত ভরিব মানুষে কোন দিয়ে যাব মাঝবাতত স্কুটি বিকল হয়ে পড়ছে গাড়ি বিকল হয়ে পড়ছে ঠেলি ঠেলি লৈ যাবলগীয়া হয়েছে এম্বুলেনেস আবদ্ধ হয়ে পড়ছে এম্বুলেন্স কালি প্রসূতি আবদ্ধ হয়ে পৰিবলগীয়া অবস্থার সৃষ্টি হয়েছিল মুঠতে এক হাহাকার অবস্থা গুৱাহাটীত এজাক ধারাষার বরুণতেই বারো ঘন্টারও অধিক সময় স্তব্ধ হয়ে পড়ল গুয়াহী মহানগরী কৃত্ৰিম বানত গুৱাহাটী মহানগৰবাসী দুৰ্যোগৰ সন্মুখীন হোৱাৰ সময়তে খবৰ নাই কিন্তু চৰকাৰৰ কোনো প্ৰতিনিধিৰ ক'ত গ'ল অভাৰ স্মাৰ্ট গুৱাহাটীৰ মেয়ৰ মৃগেন শৰণীয়া ক'ত আছে গুৱাহাটীৰ উন্নয়ন মন্ত্ৰী অশোক সিংঘাল দহ বছৰে মেয়ৰ হিচাপে থকা মৃগেন শৰণীয়াই কি কৰিলে গুৱাহাটীৰ বাবে মহানগৰবাসী অভাৱনীয় দুৰ্যোগৰ সন্মুখীন হোৱা সময়ত দেখা দেখি নাই আনকি কোনো ধৰণৰ তেওঁৰ বক্তব্যও নাই গুৱাহাটীৰ বাবে যথেষ্ট উন্নয়নৰ ফুলচাৰী মৰা অশোক সিংঘালৰ বিশেষভাৱে দুই এটা প্ৰতিক্ৰিয়া আহিছে কিন্তু সেই প্ৰতিক্ৰিয়াবোৰো বৰ দুৰ্ভাগ্যজনক প্ৰতিক্ৰিয়া আমাৰ সতীৰ্থ সাংবাদিক ভাস্কৰজ্যোতি শইকীয়া আছে বৰ্তমান লাইভত ভাস্কৰ যিহেতু মহানগৰবাসীৰ সমস্যাৰ অন্ত নোহোৱা হৈছে এতিয়া এই মুহূৰ্তটো ৰূপিনী গাঁৱত পানী তাত কেনে অৱস্থা সবিশেষ জানিব বিচাৰিছোঁ হয় নিশ্চয়কৈ প্ৰাঞ্জল যোৱাকালি অহা দুঘণ্টা যোৰা এজাক মুখলধাৰ বৰষুণৰ পিছতে গুৱাহাটীৰ যি জনজীৱন স্তব্ধ হৈ পৰা দেখিবলৈ পোৱা গৈছিলে আৰু বৰ্তমানো মই বৰ্তমান ৰুক্মিণীগাঁৱত উপস্থিত আছোঁ ৰুক্মিণীগাঁৱৰ এই বৰ্তমানৰ অৱস্থা যদি লক্ষ্য কৰে তেতিয়াহ'লে দেখিবলৈ পাই এতিয়াও একাঠুতকৈও অধিক পানীৰ যিসমূহ বাহন আহিছে বাহনসমূহৰ চলাচলত যথেষ্ট অসুবিধা হৈছে আৰু ইতিমধ্যে যি আজিৰ দিনটোত গুৱাহাটীৰ যিসমূহ বিদ্যালয় মহাবিদ্যালয় আছিল সেইসমূহ বন্ধ কৰি দিয়া হৈছে ইতিমধ্যে প্ৰশাসনৰ ফালৰ পৰা ইতিমধ্যে তেওঁলোকে নিৰ্দেশনা জাৰি কৰিছিল আৰু আজিৰ দিনটোত দেখা পোৱা গৈছে যিসমূহ বাহন আহিছে বাহনসমূহ যথেষ্ট কষ্টৰে পাৰ হৈ আহিবলগীয়া হৈছে ছাত্ৰ ছাত্ৰীসকলক কালিৰ দিনটোত দেখা পোৱা গৈছিল তেওঁলোকে তিনি বজাতেই বিদ্যালয় বন্ধ হৈছিল তাৰপিছতো তেওঁলোকে ৰাতি ন দহ বজালৈকে কিন্তু ঘৰ গৈ পোৱা নাছিল আৰু আমাৰ মাজত উপস্থিত আছে আজি যিহেতু বানপানীৰ ভোজ ল'বলৈ আপৰ সদস্যসকল আহি পেলাই উপস্থিত আছিল ৰমেন্দ্ৰা আমাৰ ওচৰত উপস্থিত আছে আমি দাদা আপোনাৰ চলি আহিছোঁ যিহেতু বানপানীৰ সমস্যা নতুন নহয় কিন্তু পূৰ্বতকৈ এইবাৰ যথেষ্ট বেছি বানপানী পানী হৈছে যথেষ্ট অসুবিধাৰ সৃষ্টি হৈছে কি ক'ব বিচাৰিব আজি আমি ডাবল ইঞ্জিনৰ চৰকাৰৰ অধীনত আচলতে অধোগতি হৈছোঁ নে উন্নতি হৈছোঁ এই কথাকাৰ আমাৰ চিন্তা কৰিবলগীয়া প্ৰয়োজন আছে আপোনাসকলে সকলোৱে জানে আমি সকলোৱে জানো এটা সময়ত গুৱাহাটীত অনিল নগৰ নবীননগৰত পানী হৈছিলে বুলি কৈছিলে আজি বৰ্তমান অসমৰ যিজন মাননীয় মুখ্যমন্ত্ৰী বিজেপি দলৰ নেতৃত্বত আছে তেখেত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া কংগ্ৰেছৰ দিনতো গুৱাহাটী ডেভেলপমেণ্ট ডিপাৰ্টমেণ্টৰ মন্ত্ৰী আছিল আৰু সেই সময়ত অনিল নগৰ আৰু নবীন নগৰৰ কৃত্ৰিম বানপানীৰ সন্দৰ্ভত মোৰ যদি ভুল হোৱা নাই পূজা সংক্ৰান্তিটো পূজা আদি সংক্ৰান্তিটো তেখেতৰ ব্যংগাত্মক ৰূপত এটা পূজা পাৰ্বণ উৎপাদন হৈছিল পানীৰ সমস্যা সমাধান কৰিব নোৱাৰাৰ কাৰণে আজিৰ দিনটোত কালিৰ দিনটোৰ কথা ক'লে যদি কালিৰ দিনটোত যথেষ্ট যান বাহনত ক্ষয় ক্ষতি হৈছে ছাত্ৰ ছাত্ৰীসকল ৰাতি দহ বজালৈকে ঘৰ গৈ পোৱা নাই এম্বুলেঞ্চসমূহ ৰখি গৈছে সেই সন্দৰ্ভত কি ক'ব বিচাৰিব মইতো ক'ব এইটোকে ক'বলৈ বিচাৰিছোঁ যে ডাবল ইঞ্জিন চৰকাৰে কেৱল ঢোল পিটিছে যে কালিৰ যিটো গুৱাহাটীত এই অৱস্থা হৈ গ'ল সেই অৱস্থাটো আজি দহ বছৰৰ আগলৈকে কোনো দেখা নাই যে গতিকে মই ক'ব বিচাৰিছোঁ গুৱাহাটীখনৰ উন্নতিৰ বিনিত যি অৱস্থা হৈছে যে আজি অপৰিকল্পিতভাৱে গুৱাহাটীখন চলিব ধৰিছে আৰু বহুজনে ক'বলৈ লৈছে এই মই সংবাদ মাধ্যমতো দেখিছোঁ যে বাহিনী নদৈ আৰু বৰলো নদী যদি খনন হয় এই কৃত্ৰিম বানপানী হ'ব বুলি কৈছে আৰু এজন সাংবাদিকে প্ৰখ্যাত সাংবাদিকে কৈছে যে মেঘালয়ৰ পানী যদি আমি শিল সাকু আৰু দ্বীপৰ বিললৈ পানী নিয়াব নোৱাৰোঁ তেতিয়াহ'লে গুৱাহাটীৰ সমস্যা সমাধান নহয় আমি মুখ্যমন্ত্ৰী ডাঙৰীয়াক আহান জনাইছোঁ মুখ্যমন্ত্ৰী ডাঙৰীয়া আপুনি ফেচবুক লাইভ যোৱাকালি কিয় কৰা নাই মুখ্যমন্ত্ৰী ডাঙৰীয়া আপুনি কৃত্ৰিম বানপানীৰ সম্বন্ধত কিয় প'ষ্ট দিয়া নাই মই সেয়েহে ক'ব খুজিছোঁ যে গুৱাহাটীৰ যি কৃত্ৰিম বানপানী আপ অসমৰ জনসাধাৰণৰ লগত সচেতন নিশ্চয় নিশ্চয় ৰাজনৈতিক সমালোচনা কৰা হৈছে কিন্তু ভাস্কৰ ৰাজনৈতিক সমালোচনাৰ বাহিৰেও আন সাধাৰণ লোকসকলৰ মতামত জানিব বিচাৰিছো তেওঁলোকৰ অৱস্থা কেনেকুৱা ভাস্কৰ বিৰাট প্ৰতিবাদ যেতিয়ালৈ এই ডাবল ইঞ্জিনৰ চৰকাৰৰ বিৰুদ্ধে নহব গুৱাহাটীবাসীয়ে এনেকৈ সদায় জীয়াতো ভুগিয়ে থাকিব লাগিব ধন্যবাদ জ্ঞাপন কৰিছো ধন্যবাদ জ্ঞাপন কৰিছোঁ আমি পৰিৱেশ দেখুৱাব বিচাৰিছোঁ এনেদৰে কিন্তু জলাকলা খোৱা দেখা পোৱা গৈছে যে গুৱাহাটী মহানগৰৰ এই ৰুক্মিণী গাঁও আচলতে ওচৰতে যথেষ্ট কিছু কিছু হস্পিটেল আছে বা যিসমূহ লোক সাধাৰণ লোক এইফালে অহা যোৱা কৰে এইটো কিন্তু আজি এনেকুৱা ধৰণে তেওঁলোকে অহা যোৱা কৰিবলগীয়া হৈছে একাঠো পানীত তেওঁলোকে বাহন চলাবলগীয়া হৈছে দুচকীয়া চাৰিচকীয়া বাহন তেওঁলোকৰ বিকল হৈ পৰিছে যিসমূহ বাছ আহিছে আপোনালোকে দেখিছে নৈৰ মাজেৰে অহা নিচিনাকৈ তেওঁলোকে আহিবলগীয়া হৈছে আৰু যিসমূহ দুচকীয়া বাহন আহিছে তেওঁলোকে যথেষ্ট অসুবিধাৰ মাজেৰে পাৰ হৈছে আমি পুৱাৰ ভাগত দেখুৱাইছিলোঁ যিসমূহ গৰ্ভৱতী মহিলা আছিল এগৰাকী গৰ্ভৱতী মহিলাক কিন্তু হস্পিটেলৰে নিবলৈও নাৱত নিবলগীয়া হৈছিল তেওঁলোকৰ যথেষ্ট অসুবিধাৰ সৃষ্টি হৈছিল আমি এনেদৰে গুৱাহাটী মহানগৰ বিভিন্ন দৃশ্যসমূহ দেখুৱাই আছিলোঁ তেওঁ কালিৰ ভাগতো দেখা পোৱা গৈছিল যথেষ্ট কৃত্ৰিম বানপানীৰ ফলত যান জঁটৰ সমস্যাৰ সৃষ্টি হৈছিল প্ৰায় পাঁচ ছয় ঘণ্টা যোৰা এক পাঁচ ছয় ঘণ্টা জুৰি যা যিসমূহ বাহন আছিল বাহনসমূহ আৱদ্ধ হৈ পৰা দেখিবলৈ পোৱা গৈছিল আৰু এনেদৰে আজিৰ দিনটোতো প্ৰায় চৌবিছ ঘণ্টা উকলি গ'ল কিন্তু চৌবিছ ঘণ্টা উকলি যোৱাৰ পিছতো এনেদৰে কিন্তু পানীৰ বৰ্তমানেও কমা দেখিবলৈ পোৱা নাই বৰঞ্চ এই পানীখিনি য'ৰ পৰা আহিছে বা পানীৰ মূল কাৰণ কি আচলতে মেঘালয়ৰ পানীও ইয়ালৈ অহা বুলি ইতিমধ্যে কিছু কিছু লোকে মন্তব্য কৰিছে প্ৰকৃততে গুৱাহাটী মহানগৰী এনেধৰণৰ যি সমস্যাসমূহ আছে বানপানীৰ সমস্যাই হওক বা আন যিসমূহ যাতায়তৰ যান বাহনৰ যি যান জঁটৰ সমস্যা হওক সেইখিনি আচলতে প্ৰকৃত নিৰ্ম কৰিব কোনে আৰু চৰকাৰলৈ ৰাইজৰ বা যি জনসাধাৰণে জনসাধাৰণে আহ্বান জনাইছে আচলতে গুৱাহাটী মহানগৰী আজিৰ দিনটোত এই অৱস্থা দেখিবলৈ পোৱা গৈছে এনেদৰে গাড়ীসমূহ প্ৰায় একাঠো পানীৰ মাজেৰে আহিবলগীয়া হৈছে আৰু যদি আপুনি লক্ষ্য কৰে আনফালে যিসমূহ ৰাবাৰ ব'ট আছে বা আমি যদি ৰুক্মিণী গাঁৱৰ পৰিৱেশ দেখুৱাবলৈ যত্ন কৰোঁ ৰুক্মিণী গাঁৱত কিন্তু বৰ্তমানো ৰাবাৰ বোট চলি থকা দেখিবলৈ পোৱা গৈছে চৰকাৰে অকল ৰাবাৰ বোটেই দি তেওঁলোকৰ পৰা এই সমস্যাৰ পৰা হাত সাৰিব নেকি সেইটো এটা কিন্তু ডাঙৰ প্ৰশ্ন দেখিবলৈ পোৱা গৈছে আৰু কালিৰ দিনটোত আমি নিশ্চয়কৈ দেখাইছিলো গুৱাহাটী মহানগৰীৰ বিভিন্ন স্থানৰ পৰা যথেষ্ট যি বানপানী হৈছিল কৃত্ৰিম বানপানী হৈছিল আৰু সেই স্থানত তেওঁলোকে যথেষ্ট কিমান প্ৰত্যাহ্বানপূৰ্ণ হৈছে আৰক্ষীও আছে তাত ভাস্কৰ আৰক্ষীৰ ভাষ্য আমি শুনিব বিচাৰিম তেওঁলোকৰ বাবে কিমান প্ৰত্যাহ্বানপূৰ্ণ হৈছে কাম কৰাটো হয় নিশ্চয়কৈ আমি তেওঁলোকৰ পৰা মন্তব্য ল'বলৈ যত্ন কৰিম যিহেতু যথেষ্ট যানজ হৈছে আপোনালোকে কেনেকুৱা ধৰণে নীতি কৌশলসমূহ অৱলম্বন কৰিছে আজিৰ দিনটোত অলপ কষ্ট হৈছে কিন্তু উপায়টো নাই আৰু যিমান মানুহে প্ৰতি দামত পচি আছে আমিও নিশ্চয় ফালৰ পৰা কষ্ট কৰি আছো চাওঁ যিমান সোনকালে জামটো শেষ কৰিব পাৰোঁ কালিৰ দিনটোত জি এছ ৰোড বন্ধ কৰি দিয়া হৈছিল যিসমূহ পাঞ্জাৱাৰীলৈ আহিছিল বা খানাপাৰিলৈ আহিছিল সেইসমূহ ৰাস্তা বন্ধ কৰি দিয়া হৈছিল জি এছ ৰোড আধাতে বন্ধ কৰি দিয়া হৈছিল আজি তেনেকুৱা ধৰণৰ কিবা ব্যৱস্থা গ্ৰহণ কৰিছে নেকি বৰ্তমান ৰাতিপুৱা ভাগৰ ডাইভাৰচন দিয়া গৈছিল কালিও ডাইভাৰচন দিয়া দিয়া গৈছিল গুডস্কেৰিং ভেকেলত আজিও অলপ দিয়া গৈছে বৰ্তমান যেতিয়ালৈকে চিটুৱেশ্যন নৰ্মেল নহয় তেতিয়ালৈকে ডাইভাৰচন অলপ থাকিব নিশ্চয়কৈ আমি ইতিমধ্যে যি প্ৰশাসনৰ লোক আছিল প্ৰশাসনৰ লোকৰ মন্তব্য আমি শুনালোঁ আৰু ইতিমধ্যে যিসমূহ পুৱাৰ ভাগত তেওঁলোকে ডাইভাৰচন দিছিল সেইসমূহো বৰ্তমান খুলি দিছে আৰু জি এছ উদ যথেষ্ট যিহেতু যানজঁটৰ সমস্যাৰ সৃষ্টি হয় যানজঁটৰ সমস্যাৰ কাৰণে তেওঁলোকে এনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা বুলি ইতিমধ্যে মন্তব্য কৰিছে আমি যদি দেখুৱাবলৈ সক্ষম হওঁ এই ৰাস্তাটো আপুনি যদি নিউজিন অসম নৰ্থ ইষ্ট দৰ্শকসকলক দেখুৱাব বিচাৰিছোঁ যে যিটো ৰাস্তা আমি বৰ্তমান দেখুৱাই আছোঁ যিটো পথ আমি দেখুৱাই আছোঁ এইটো ৰুক্মিণী গাঁৱৰ মূল পথ আৰু এই পথটোতে বৰ্তমান এককাল এআঠু পৰ্যন্ত পানী ইয়াৰ মাজেদি ৰাবাৰ ব'ট চলাচল কৰি

এই পানী সিঁচাৰ বাবে তাত চাকাৰ অনা হৈছিল ছুপাৰ চাকাৰ সেই চুপাৰ চাকাৰ চাকাৰক তাৰ পৰা আঁতৰাই পঠিয়াইছে স্থানীয় লোকসকলে প্ৰতিবাদ কৰি এই পানী আৰু কিমান দিন লাগিব পাৰে আৰু এই পানী কিমান দিনৰ মূৰলৈকে কিমান দিনৰ মূৰতহে হয়তো তাৰ পৰা সিঁচিব পৰা যাব হয় নিশ্চয়কৈ প্ৰাঞ্জল আমি বৰ্তমান দেখুৱাইছোঁ যে এয়া ৰুক্মিণী গাঁৱৰ দৃশ্য প্ৰায় এককালতকৈ অধিক পৰ্যন্ত পানী ইয়াত বৰ্তমান থকা দেখিবলৈ পোৱা গৈছে আৰু আমি আগৰ কথা যদি কওঁ পূৰ্বৰ কথা যদি কওঁ তেতিয়াহ'লে গুৱাহাটী মহানগৰীৰ এই ৰুক্মিণী গাঁৱৰ এইখিনি ঠাইৰ কথা যদি আমি ক'বলৈ যত্ন কৰোঁ তেতিয়াহ'লে এইখিনি ঠাইত এজাক বৰষুণতে কিন্তু এনেকুৱা ধৰণৰ পৰিৱেশৰ সৃষ্টি হয় আৰু সেইজাক বৰষুণৰ পানী শেষ হ'বলৈও বহুদিনৰ প্ৰয়োজন হয় প্ৰায় চাৰি পাঁচ দিনৰ মূৰত সেইসমূহ পানী ওলাই যোৱা দেখা পোৱা যায় কিন্তু আজিৰ দিনটোত বা কালিৰ দিনটোৰ আবেলি ভাগত বা তিনি বজাত যিহা মুখলধাৰ আহিছিল প্ৰায় দুঘণ্টাৰ যোৰা যি মুখলধা বৰষুণ আহিছিল সেই মুখলধা বৰষুণৰ পিছতেই কিন্তু এনেকুৱা ধৰণৰ অৱস্থা সৃষ্টি হৈছে গুৱাহাটী মহানগৰী অকল এইখিনি ঠাই নহয় ৰুকিণী গাঁৱে নহয় আন আন ঠাইত তেওঁলোকে আন আন ঠাইত কৃত্ৰিম বানৰ সমস্যা হোৱা দেখিবলৈ পোৱা গৈছিলো নিশ্চয়ক আমি তেওঁলোকৰ পৰা জানিবলৈ যত্ন কৰিম যিহেতু ৰুক্মণী গাঁৱৰ এইখিনি ঠাইত এজাক বৰষুণতে এনেকুৱা ধৰণৰ পৰিৱেশৰ সৃষ্টি হয় কিন্তু এইবাৰ যি পানীৰ সৃষ্টি হৈছে বা কৃত্ৰিম বানপানীৰ সৃষ্টি হৈছে যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে প্ৰত্যেকবাৰে হয় দেখোন অকণমান আধা ঘণ্টা পোন্ধৰ মিনিট পানী বৰষুণ দিয়াৰ লগে লগে এইটো ডুবিয়েই যায় কালিৰ পৰা ঘৰ যাব পৰা নাই সেইটো সেইটোৱে অশান্তি হৈছে

মহিলা বিচাৰিছিল আৰু সেইটোৱে মোৰ ঘৰ কিন্তু যাওঁ কেনেকৈ বুকুলে পানী আছে ক'ৰবাত আকৌ সোমাইও যাব পাৰো খেলে চালে যোৱা নাই ক'ত থাকিলে বন্ধু ঘৰত থাকিলো গাড়ীখন এতিয়া বহুত দূৰত থৈ আহিছো কাৰণ আকৌ আজিও যদি আকৌ বৰষুণ দি দিয়ে গাড়ীখন উঠিও যাবগৈ পাৰে সেইকাৰণে বহুত দূৰত গাড়ী থৈ আহি পেলাই খোজকাঢ়ি খোজকাঢ়ি ইয়ালৈকে আহিছো ইয়ালৈ ইয়াৰ পৰা ঘৰ ড্ৰেইনৰ ড্ৰেইন বা নলা নবনাই তেওঁলোকে অকল ফ্লাইঅভাৰ বনাই চ' মই এইটোৱে আহ্বান যে আমাৰ ঘৰলৈ ইয়াৰ পৰা এখন জি এছ অ'ৰ পৰা যি ফ্লাইঅাৰ দি দিয়ে বিৰাট ভাল হ'ব কাৰণ ড্ৰেইন বনোৱাৰ চিষ্টেমটোতো নাই কাৰণ ড্ৰেইন এতিয়াও বনাব বানপানীৰ সময়ত কিন্তু ডিচেম্বৰ জানুৱাৰীত যদি আপুনি চাই কোনো ধৰণৰ ড্ৰেইনত কাম নকৰে মানুহে চ' সেইকাৰণে মই মই এইটোৱে ভাবিছোঁ যে ফ্লাইঅাৰখনে যদি দি দিয়ে আমাৰ ঘৰলৈকে ইয়াৰ পৰা বিৰাট বিৰাট ভাল হ'ব ধন্যবাদ জ্ঞাপন কিছু এয়া আছিল যি স্থানীয় লোকৰ মন্তব্য আচলতে তেওঁলোকে যোৱা কালি তেওঁলোকে এনেদৰে ওলাই আহিছিল অফিচলৈ বা নিজৰ কৰ্তব্যস্থলীলৈ এনেদৰে ওলাই আহিছিল কিন্তু বৰ্তমান পৰ্যন্ত তেওঁলোক ঘৰলৈ যাব পৰা নাই কাৰণ আমি যদি দেখুৱাবলৈ সক্ষম হওঁ এয়া এনেদৰে আপোনালোকে দেখিছে যে ৰুক্মিণী গাঁৱৰ এই পথটোতে প্ৰায় বৰ্তমানেও এককাল পৰ্যন্ত পানী সেই পানীত তেওঁলোকে যাব পৰা নাই ঘৰলৈ বন্ধুবৰ্গৰ ঘৰত থাকিবলগীয়া হৈছে তেওঁলোকে পুনৰ তেওঁলোকে বন্ধুবৰ্গৰ ঘৰৰ পৰাই কিন্তু আজিৰ দিনটোত কাৰ্যালয়লৈ যাবলগীয়া হৈছে একে অৱস্থা গুৱাহাটী মহানগৰীৰ যি এই ৰুক্মিগাঁওবাসী আছে ৰুক্মিগাঁওবাসীৰ ক্ষেত্ৰত সেই একে অৱস্থা দেখিবলৈ পোৱা গৈছে তেওঁলোকে এনেদৰে জীৱন নিৰ্বাহ কৰিবলগীয়া হৈছে এজাক বৰষুণতে যিথ এককাল পৰ্যন্ত পানী হয় সেই পানীৰ ফলত তেওঁলোকে দুৰ্ভোগ ভুগিছে তেওঁলোকক খোৱা বোৱাত যথেষ্ট অসুবিধা হৈছে বিদ্যালয়লৈ অফিচ কাছাৰীলৈ যোৱা ছাত্ৰ ছাত্ৰীসকল যথেষ্ট অসুবিধা হৈছে যিসমূহ ঘৰতে অসুবিধাৰ ওপৰত অসুবিধা আৰু ভাৰাক্ৰান্ত হৈ পৰিছে এতিয়া গুৱাহাটীবাসী সমস্যাৰে জৰ্জৰিত আৰু ভয়ংকৰ অৱস্থাৰ মাজত থাকিবলগীয়া হৈছে যিহেতু আমি এই পোনপটীয়া সম্প্ৰচাৰ চলাই থাকিম ভাস্কৰ সেয়েহে আপুনি লাইভত থাকক আমাৰ সৈতে আমি কিছু সময়ৰ বাবে বাণিজ্যিক বিৰতিৰ বাবে ৰ'ম তাৰ পাছতেই আমি পুনৰ এই পোনপটে সম্প্ৰচাৰ আগবঢ়াম ৰপিনী কাৰণ মাইথান ষ্টিল